উভতি নাহে দীনবন্ধু। হঠাতে আকাশখন হেতা হৈ পৰিল, ধোঁৱা বৰণীয়া দুখত অস্পষ্ট হৈ পৰিল হেঁপাহৰ ৰামধেনু। মনৰ ভিতৰত বাৰুদৰ প্ৰচণ্ড বিস্ফোৰণ। কোনোবাই ক'লে দীনবন্ধু আৰু উভতি নাহে, প্ৰভাতী পক্ষীৰ গানবোৰ মৌন হৈ গ'ল। শুনিলো আকাশৰ তৰা এটি হঠাতে নুমাই গ'ল। নায়ক আছিল তেওঁ, কাৰোবাৰ বাবে তেওঁ বিধাতা। পিতা পুত্ৰৰ মিঠা অনুভৱেৰে তেওঁ গঢ়িছিল প্ৰেমৰ প্ৰতিমা। পাহাৰী কন্যাৰ কন্যাদান কোনে কৰিব? হৃদয়বোৰত বাৰু কোনে ৰং ছটিয়াব? কোনে ৰঙা নীলা বুটা বাচিব সৃষ্টিৰ ৰঙীন কেনভাছত? কলমটোৱেও চুপিছে আজি, কেমেৰাটোৰ চকুত চকু পানী। আহ, কলম আৰু কেমেৰাৰ সতে তেওঁৰ যে ইমান হিয়া দি আনিয়া। হে প্ৰিয়াৰ প্ৰিয়, তুমি গুচি গলাগৈ অচিন দেশলৈ, আমাৰ সেমেকা উৎপুৰত অন্তিম যাত্ৰাৰ সংলাপ। হৃদয়বোৰত দেখোন দুখৰ দকৈ কটা দাগ। পাহাৰী কন্যা কক